আপোনালোকে সকলোৱে যে জানে যে কালি ADRE পৰীক্ষা হৈছিলে আৰু এগৰাকী কেণ্ডিডেট নবনীতা শৰ্মা তেওঁ ফেচবুক লাইভ আহি তেওঁ কিছু এলিগেশ্যনছ দিছিলে মানে তেওঁক ফ্রিস্ক কৰোঁতে তেওঁ কমফৰ্টেবল নাছিলে আৰু সেই এইটো ফেচবুক লাইভ অহাৰ কাৰণে এইটো নিউজটো বহুত হেৰি হৈ গ'ল আৰু মোক এইকাৰণে এনকোৱাৰি কৰিব দিয়া হ'ল এইটো আৰু এনকোৱাৰি ৰিপৰ্টটো মই গৈ DGP ছাৰক দিম মই বেছিকৈ ক'ব খোজা নাই খালি এইটোৱে ক'ব খুজিছিলোঁ যে সেই পাৰ্টিকুলাৰ চেণ্টাৰটোত ফিমেল কেণ্ডিডেটছে আছিলে খালি দুজনহে মেল আছিলে বাকী সব ফিমেল আছিলে 396 কেণ্ডিডেটছ আছিলে আৰু যিহেতু ফিমেল কেণ্ডিডেট আছিলে দুটা শাৰী আছিলে আৰু প্ৰপাৰ এনক্লোজাৰ আছিলে প্ৰপাৰ এনক্লোজাৰৰ ভিতৰত আমাৰ যিটো নৰ্মেলি কৰে পৰীক্ষাত চেকিং আৰু ফ্ৰিস্কিং কৰা হৈছিলে আৰু যিসকলে কৰিছিলে তেওঁলোকক মই আজি ইয়াত সোধা পোছা কৰিলোঁ যাৰ ওপৰত এলিগেশ্যনটো আহিছে তেওঁ ধৰি লওক আজি 19-20 বছৰ কৰিয়ে আছে আৰু এইটোৱে প্ৰথম পৰীক্ষা নহয় চ' কৰি আছে চ' এইখিনিয়ে মই এতিয়া গোটেই সকলোৰে ষ্টেটমেণ্ট ট্ৰিটমেণ্ট ল'লোঁ আৰু এনকোৱাৰী ৰিপৰ্টটো মই DG ছাৰৰ আগত দিম মিছআণ্ডাৰষ্টেণ্ডিং হ'ব পাৰে নেকি কাৰণ পুলিচ পাৰ্চনেল গৰাকী আৰু যিগৰাকী অভিযুক্ত আনিছে তেনেকুৱা কিবা ভুল বুজাবুজিৰ কাৰণে এই ধৰণৰ মই ইয়াত বহলাই ক'ব খোজা নাই ইমানখিনি এইটো কাৰণে আহিছিলোঁ আৰু যিহেতু আপোনালোক ইমান দেৰি ৰৈ আছে এইখিনি ক'ব খোজিম অকল সেই ছোৱালীগৰাকীয়ে নহয় সামাজিক মাধ্যমত কিন্তু কেইবাগৰাকী নবনীতা চক্ৰৱৰ্তী বুলি এগৰাকী আনিছে বা আন বিভিন্ন কেইবাগৰাকীও ছোৱালীয়ে নলবাৰীৰে কমেণ্ট বক্সত কিন্তু মন্তব্য কৰিছে যে পুলিচৰ যিখিনি ব্যৱহাৰ চেকিঙৰ নামত সেই ব্যৱহাৰখিনি তেওঁলোকে সঠিক নোপোৱা বুলি অভিযোগ কৰিছে হয় অভিযোগ কৰিছে আৰু আমি সেইটো মানে অসম পুলিচে সেইটো গুৰুত্ব দিছে আৰু সেইটো কাৰণেই মোক ইয়ালৈ পঠাইছে আৰু যিহেতু যদিও মই ৰেঞ্জ DIG ইয়াৰ আপুনি দেখিছে হেৰি ইয়াৰ SPO মহিলা ময়ো মহিলা ইয়াৰ DCO মহিলা আমি সেইটো তেওঁলোকৰ যিটো অভিযোগ সেইটো আমি গুৰুত্বৰে লৈছোঁ আৰু সেইটো কাৰণে আমি এনকোৱাৰীটো ভাল আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ